ইয়াতে মই চাটনিখিনি বনাবৰ কাৰণে নৰসিংহ দুডালমান কেঁচা জলকীয়া আদা নহৰু বিলাহী এটা লৈ লৈছোঁ আৰু এইফালে তাৱাখন পাতি দিলোঁ। এইখন তাৱাতে মই পুৰা কামটো কৰোঁ। অকণমান পাতলা হয়, পুৰিবলৈ ভাল। তো ইয়াতে সকলোখিনি দি দিলোঁ। অলপ টাইম লাগিব, এইখিনি বনি থাকিব। এবাৰ লুটিয়াই দিছোঁ, অকণমান মিডিয়ামত থ'ব লাগিব। একেবাৰে চিমত দিলে জোখতকৈ বেছিয়ে সময় ল'ব। তো এয়া মই এতিয়া এই চাটনিখিনি বনি থাকিব, এইফালে মিছা মাছকেইটা ধুনীয়াকৈ বাছি লওঁ। পুৰি মেলি হৈ গ'ল। এতিয়া মই মিক্সি বাতিটোত ভৰাই দিম গোটেইখিনি। কেঁকুৰাবোৰ ভালকৈ বাকলিটো এৰুৱাই পিনি অকণমান ভাঙি লৈ ভিতৰৰ বস্তুখিনি দিম। তো এয়া কেঁকুৰাজনী যিহেতু ডাঙৰ আছিলে, তো ঠেংকিটা মই পেলাই দিয়া নাই। এইফালে এইটো মই বাতিবৰ কাৰণে ৰেডি হৈ গ'ল। ইয়াতে এতিয়া দিম অকণমান নিমখ। হৈ গ'ল, চাটনি ৰেডি। য়াম য়াম আৰু ধুনীয়া ধুনীয়া চেণ্ট এটা আহে একদম বাতিটো উঠাই দিয়াৰ লগে লগে। আৰু এইফালে মাছখিনি বনাবৰ কাৰণে মই তাতে হালধি, অকণমান নিমখ আৰু যাতে লাগি নধৰে সেইটো কাৰণে মই অকণমান ইয়াতে তেল দি দিছোঁ। মই মাছখিনি বেলেগকৈ বাছি লোৱা নাই আৰু, যিহেতু ফ্ৰেছ মাছ এনেকৈ পুৰি খাই বহুত ভাল লাগে। তাৱাখন পূৰা গৰম হৈ গ'ল, চেং কৰিব এতিয়া দি দিলে। ধুনীয়াকৈ গোটেইকেইজনী দি দিম মই মাছ একেবাৰে। এবাৰমান লুটিয়াই দিলেই হৈ যাব আৰু। অকণমান দেৰি মিডিয়ামত থৈ দিম থাকিব মাছখিনি। তো এতিয়া মই বেটিক অকণমান ইভিনিং স্নেক দি লওঁ, মানে আবেলি খোৱাটো। তাইক মই এইটো দি আছোঁ, ফিট ব্ৰিম চকলেট ড্ৰিংক। আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে। ভীমকলৰ হয়, ভীমকলটো আমাৰ অসমীয়া মানুহে আগতে খুৱাইছিলে, আজিকালি পাবলৈ দিগদাৰটো, এইটো পাউডাৰেই হয়। থাকে ভিটামিন B12, আইৰণ, অশ্বগন্ধা, এইখিনি ব্ৰেইন ডেভেলপমেণ্ট আৰু হাইট ৱেইট গেইনৰ কাৰণে আৰু ষ্ট্ৰংগাৰ বনোৱাৰ কাৰণে বহুত আছে। ফিট ভীম চকলেট ড্ৰিংক উইথ ভীম বানানা, মানে এইটো ভীমকলৰ হয়। ইয়াত থাকে মিল্ক, ৰাইচ আৰু লগতে কেলছিয়াম, ভিটামিন ডি, আইৰণ সকলোখিনি পোৱা যায়। আৰু ইয়াত থাকে লগতে অশ্বগন্ধা, টাৰ্মাৰিক, ব্ৰাহ্মী, এইটো মানে চকলেট ফ্লেভাৰৰ হয়। তো বাচ্চাবোৰে খায়ো বহুত ভাল পায়। তো ইয়াতে এনাৰ্জি, প্ৰটিন, ফেট, কাৰ্বহাইড্ৰেট সকলোখিনি পোৱা যায়। কপাৰ, ভিটামিন এ, চি, ই সকলোখিনি ইয়াতে ধুনীয়াকৈ লিখাই আছে। আৰু এইটো মানে ইমিউনিটি, বাচ্চাবোৰৰ ইমিউনিটিটো বুষ্ট কৰে, ব্ৰেইন ডেভেলপমেণ্ট, হাই টু ৱেইট গেইন আৰু ষ্ট্ৰংগাৰ বনছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়, মেইন কাৰণ হয়। আৰু ইয়াত এইটো বনাবলৈ ইজি হয়। ইয়াতে আপুনি গাখীৰ নাইবা পানীৰ লগত দিব পাৰে। মই ইয়াত গাখীৰ অকণমান কুহুমীয়া গৰম কৰি লৈছোঁ। তাতে এতিয়া ইয়াত এখন চামুচ দিয়ে, এই চামুচখনৰ চাইজত এক চামুচ দি দিলে হৈ যায়। আৰু যদি বাচ্চাটোৱে মিঠা খাই ভাল পায়, অকণমান চেনি এড কৰিব পাৰে, যিহেতু চকলেট ফ্লেভাৰৰ হয়, অকণমান মিঠা মিঠা ভাৱ এটা থাকে আৰু। তো ইটছ ৰেডি হৈ গ'ল। ফিনিছ কৰি দিবা,
কেনেকুৱা লাগিছে খাই? ভাল লাগিছে খাই। ভাল লাগিছে? ওকে, টেস্টি নে? ফিট ভীমৰ বটলটোত আহে এটা কিউ আৰ কোড, যিটো স্কেন কৰাৰ লগে লগে আপোনালোকে এজন এক্সপাৰ্ট নিউট্ৰিশ্যনিষ্টৰ লগত কথা পাতিব পাৰিব আপোনাৰ বেবীটোৰ হাইট, ৱেইট, ইমিউনিটি, ষ্টেমিনা, ব্ৰেইন ডেভেলপমেণ্টৰ কাৰণে। আৰু তাতে এখন ফৰ্ম ফিল আপ কৰিব লাগিব, বেছিক ইনফৰ্মেশ্যন আপোনালোকৰ এড্ৰেছ, বেবীটোৰ নাম, হাইট, ৱেইট ইত্যাদিখিনি লিখি ছাবমিট কৰি দিলে এইটো আমাজন আৰু ফ্লিপকাৰ্টত এভেইলেবল হয়। এতিয়া মই মিছা মাছখিনি বনাব লৈছোঁ। ইয়াতে পিঁয়াজ দুটা কাটি লৈছোঁ ডাঙৰ চাইজৰ, আৰু এই মাছখিনি ধুনীয়াকৈ বাছি লৈছিলোঁৱেই। পিঁয়াজখিনি অকণমান ফ্ৰাই কৰি লৈ তাতে হালধি নিমখ দি এতিয়া মই মাছখিনি দি দিম। মিছা মাছখিনি হৈ গৈছে, বেছি সময় নালাগে এইখিনি বনাবলৈ। পিঁয়াজখিনি ভালদৰে ফ্ৰাই কৰি লৈ মাছখিনিৰ লগতে ফ্ৰাই কৰি দিলে হৈ যায়। কোনে কোনে মিছা মাছ ভাল পায় জনাব দেই, মই সৰু মিছা মাছবিধ খাই বহুত ভাল পাওঁ। আৰু এইফালে মাছখিনি যিহেতু ঠাণ্ডা হৈ যাব, মই সেইকাৰণে একেবাৰে চিমত দি থৈছিলোঁ। চিমত দি এবাৰ লুটিয়াই দিলেই হৈ যাব। এবাৰ লুটিয়াই মিডিয়ামত দি দিম, তো গৰমে গৰমে খাব পৰা হৈ গ'ল। এইফালে মাছখিনি ৰেডি। এইটো আজি স্পেচিয়েল কেকুৰা চাটনি, তো ইয়াম ইয়াম। তো ঠিক আছে, আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাব দেই। মাছৰ ৰেচিপি বনালোঁ, সকলো মাছ, মিছা মাছ, কেকুৰা চাটনি আৰু আছিলে পুঠি মাছ পুৰা। তো ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, মোৰ চেনেলটো লাইক কৰিব যদি ভাল পায়, আৰু শ্বেয়াৰ আৰু ছাবস্ক্রাইবও কৰি দিব লগতে। ঠিক আছে, বাই।